কষ্ট পাই আছো ও না কান দিবি সব ঠিক হৈ যাব মোক মৰি যাবলে নিদিলি কিয় তহঁতি মাক দেউতাক মই এতিয়া কি বুলি কম তহঁতি গম পালে এতিয়া নিজে আত্মহত্যা কৰিব অন্ততে তোক কিবা বেয়াকে কৈছে মোক ব্লেকমেইল কৰি আছিল কি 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 কিন্তু কিয় তহঁতেতো এজনে আনজনক ভাল পাওঁ তাৰ চলাহী কথাত ভুল গৈ মই তাক ভাল পাই পেলাইছিলো নিজতকেও বেছি ভাল পাইছিলো মই তাক কিন্তু এদিন এক ছেকেণ্ড ৰবা ফটো এটা উঠাওঁ নেলাগেও কিয় মোৰ ফটো ভাল নহয় কোনে কৈছে ইমান ধুনীয়া লাগি আছে তোমাৰ এটা ছেলফি তুলিম হা আহ এয়া তুমি কি কৰিলা কি কৰিলো মই কি ভুল কৰিলো আমাৰ মৰমৰ চিনি ফটোখন তোমালৈ মনত পৰিলে মই এই ফটোখনকে চাই থাকিম কোনোবাই যদি দেখা পায় কি হ'ব প্লিজ এখন ডিলিট কৰি দিয়া অ' প্লিজ অঞ্জন আহা তুমি মোক বিশ্বাস নকৰা বিশ্বাস কৰোঁ কিন্তু মোক ভয় লাগিছে কোনোবাই যদি দেখা পায় মই কিবা সৰু ল'ৰা নেকি মোৰ ফোনটো যে কোনোবাই দেখা পাব মই ফোনটো লক কৰি থ'ম তুমি চিন্তা নকৰিবা তাৰমানে সি তোক এই ফটোখনৰে ব্লেকমেইল কৰিছে সি মোক ব্লেকমেইল কৰি আছিল মই কি কৰোঁ ক মোৰ হাতত আন একো উপায় নাছিল তাৰমানে সি ফটোখন দেখি ভয় তহঁতি জান মই কিমান কষ্ট কৰি পইচা জমা কৰোঁ ঘৰৰ পৰা যিমান পইচা দিয়ে তাৰ আধাতকৈ বেছি তাক দি দিওঁ কিবা এটা খাওঁ বুলি খাব নোৱাৰো পিন্ধো বুলি পিন্ধিব নোৱাৰো ক'ৰ পৰা পাৰিম মোৰ তাততো পইচাই নাথাকে এইবাৰ ঘৰত যাওঁতে দেউতাই মোক এটা নতুন ফোন দিছিল সেইটো সি লৈ ল'লে মোৰ তাত কিবা ভাল বস্তু দেখিলে তাক চব লগা হয় সি চব বস্তুৱে খুজি খুজি লৈ লয় সি মোক ফটোখনৰ ভয় দেখুৱাই থাকে অ' আৰু যদি নিদো বুলি কওঁ সেইখন নেটত লিক কৰি দিম বুলি কয় নাকান্দিবি অ' তই তই তাক ভালহে পাইছিলি তোৰ গাত একো ভুল নাই নাকান্দিবি সি তোৰ মৰমৰ যোগ্যই নহয় আমি এনেকৈ থাকিলে নহ'ব অঞ্জনক এসেকাত দিবই লাগিব প্লিজ ডলি তই তেনেকুৱা একো নকৰিবি নহ'লে সি মোক বদনাম কৰি দিব প্লিজ তই তেনেকুৱা একো নকৰিবি ডলি তই চিন্তা নকৰিবি তোৰ অলপো বদনাম নোহোৱাকৈ তাক আমি মজা দি আছো সি কি আমাক ছোৱালীবিলাকক ইমান দুৰ্বল বুলি ভাবিছে নেকি এতিয়া গম পাব সি কাৰ লগত পাংগা লৈছে যেতিয়া জীৱনত প্ৰেম নাথাকে তেতিয়া লনলিনেছ আৰু যেতিয়া প্ৰেমে হাবি হৈ যায় তাক কয় মেডনেছ আৰু এইখনেই হৈছে বয়ফ্ৰেণ্ড আৰু গাৰ্লফ্ৰেণ্ডৰ মাজত এখন চিম্পল কাজিয়া আৰু ইয়াৰে অভাৰডোজ হয় প্ৰিয়াংকে ছুইচাইড এটেম্প্ট কৰে বেলেগ কিবা কাৰণতো হ'ব পাৰে আৰে নহয় এই বয়সত যিমানবোৰ ছোৱালীয়ে ছুইচাইড এটেম্প্ট কৰে তাৰে মেক্সিমাম হৈছে লাভৰ কাৰণে প্ৰিয়াংকিয়ে ছুইচাইড এটেম্প্ট কৰা নাই অঞ্জনে বাধ্য কৰাইছে অঞ্জনক মজাটো দিবই লাগিব সেইবোৰ চব তহঁতে মোৰ ওপৰত এৰি দে যি কৰিব লাগে ময়ে কৰিম কি কৰিবি তই হা কি কৰিবি মোৰ জীৱনটো ইনেই বৰবাদ হৈ গৈছে তাতে তই সকলোকে কৈ পিনে মোক আৰু বেছি বদনামী কৰিব খুজিছ বহুত হ'ল ডলি বহুত হ'ল তহঁতি বহুত হেল্প কৰিলি মোক মোক আৰু কাৰো হেল্প নালাগে মোৰ জীৱন ধ্বংস কৰাৰ অধিকাৰ তোৰ নাই প্ৰিয়াংকি তই মোক থেংকছ প্ৰিয়াংকি থেংকছ মোৰেই ভুল হ'ল চাগে
জলি শুনচোন। সন্তোষ কুৱেশ্যন কণ্টেষ্ট উৰণীয়া মনৰ বাবে বিপ্লৱে কাৰ লগত বন্ধুত্ব কৰিছে? এ ৰিমলীৰ লগত, বি ডলীৰ লগত, চি এটাও শুদ্ধ নহয়। শুদ্ধ উত্তৰৰ সৈতে নাম আৰু ঠিকনা লিখি আমালৈ হোৱাটছআপ কৰক। আমাৰ হোৱাটছআপ নম্বৰ 8472822061 নম্বৰত। কেৱল মনত ৰাখিব, দুয়োখন চিৰিয়েলত সোধা প্ৰশ্নৰ দুয়োটা উত্তৰেই শুদ্ধ হ'ব লাগিব আৰু লাকী উইনাৰে লাভ কৰিব সন্তোষৰ তৰফৰ পৰা সন্তোষ স্পীকাৰ ছিষ্টেম। দেখাও কিয়ং হৈ ৰ কিয়ং।